हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial আপনাদের সাথে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম মেট্ৰিক পৰীক্ষাৰ নতুন আপডেটৰ বিষয়ে যোৱাকালি মই এটা ভিডিও আপলোড কৰিছিলো হেতুত এটা নতুন আপডেট দিছিলো কিন্তু আজি আকৌ নতুন আপডেট আহিছে সেইখিনি আপোনালোকৰ ওচৰত আজি আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব হয় এটা কথা হয়তো যে আপোনালোকৰ সকলোৰে কিন্তু গণিত সাবজেক্টটো আছে হেতু আপোনাৰ সকলোৰে আছে কিন্তু আপুনি সেই গণিত অবিহনে এক্সাম দিব নোৱাৰিব আৰু সেই গণিত সাবজেক্টৰ বিষয়ে নতুন আপডেট আহিছে কি আহিছে এ টু জেড আমি এই ভিডিওটোত আলোচনা কৰিম তো আহক স্টার্ট কৰো ভিডিওটো তো তাৰ আগতে আৰু এটা কথা কৈলো এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লওক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাওয়ার কাৰণে লগতে থকা ঘণ্টা বাটনটো ক্লিক কৰিব কিয়নো মই যেতিয়া নতুন নতুন ভিডিও আপলোড কৰো যাতে আপোনালোকে নোটিফিকেশনটো সকলোতকৈ আগত পাই থাকে যে গণিত পৰীক্ষাৰ দিন আপোনালোকক এটা গ্ৰাফ পেপাৰৰ প্ৰয়োজন হয় আৰু যিসকলৰ এডভান্স আছে মানে এডভান্স ম্যাথমেটিক্স যেটো আছে উচ্চ গণিত তেওঁলোকৰ গ্ৰাফ পেপাৰৰ প্ৰয়োজন হয় কিন্তু এইটো গ্ৰাফ পেপাৰ বোৰ্ডৰ পৰা দি দিব তো আপোনালোকে হেতুলৈ টেনশন কৰিব নালাগে আৰু ৰুটিনৰ কথা কি কৈছে যে যেতিয়া 2020 চনৰ নতুন ক্যালেন্ডাৰখন প্ৰকাশ পাব আৰু সেই ক্যালেন্ডাৰ মতে বন্ধৰ দিনবিলাক সিলেক্ট কৰিব তাৰ পিছতহে আপোনালোকৰ ৰুটিনটো প্ৰকাশ পাব তো ডিসেম্বৰ মাহতে অলৰেডি ক্যালেন্ডাৰটো প্ৰকাশ পাব নতুন বছৰৰ কাৰণে তাৰ পিছতহে আপোনালোকৰ ৰুটিনটো পাই যাব তো আজিৰ আপডেট ইমানেই আছিল যদি ভিডিওটো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শেয়াৰ কৰি দিয়ক তো ফ্ৰেণ্ড আজিলৈ ইমানেই